नो ओपन दिस बाद में आई टू ए दिसो मन करो अगर उल्टी हो गई तो मलेशिया में सीधे फांसी की सजा है ए दोने एकांख युवक विशेष मुना ड्रग्स बुराई केवल को बोले दिया और अगर संडास आया ए विमान मलेशिया अवतरण कर पिस बमी को ए ड्रग्स उलिया ए मलेशिया जाने के बाद इनिमा देकर बाहर निकाल ले ए घटनार वास्तव रूपांतरित होइसे गुवाहाटी ড্রাগসর পরিবর্তে বিমান যোগে নিয়া হয়েছে খুন পেটর পরিবর্তে খুন ভরুয়া হয়েছে মল দোয়াল বর্জার বিমান কোঠত পুনর যুবকর মল দালাল উদ্ধার খুন এইবারই যুবক চলক মন কর রাজস্থানের যুবকজনের নাম অম্বিশ সোনি অম্বিশক শুল্ককর বিভাগে আটক করে বাথরুমত পরীক্ষা করে নিশ্চিত হয় অম্বিশর মল দৌড়াত আছে খুন দেখা গৈছে যে বিমান যাত্ৰাৰে এতিয়া অসম সৰবৰাহ ক্ষেত্ৰত খোলা হৈছে আপোনালোক বহুত ক্ষেত্ৰত সফল হৈছে এতিয়া কি এটা উত্তৰ পূৰ্বাঞ্চল এনেকুৱা ধৰণৰ কিবা চক্ৰ গঢ়ি উঠিছে নেকি আৰু ইনভেষ্টিগেশ্যন কৰিব লাগিব দাক্ষিণাত্যৰ ছবিখনৰ ইয়াৰ পুনৰাবৃত্তি নহয়নে দাক্ষিণাত্যৰ ছবিখনত সোণৰ পৰিৱৰ্তে সৰবৰাহ কৰা হৈছিল ড্ৰাগছ প্ৰাপ্ত তথ্যমতে ম্যানমাৰৰ পৰা অতি সস্তাত সোণ ক্ৰয় কৰা হয় এই সোণ এইদৰে দেশৰ বিভিন্ন প্ৰান্তলৈ প্ৰেৰণ কৰা হয় ইয়াৰ বাবে দেশৰ বিভিন্ন প্ৰান্তৰ যুৱক নিয়োজিত হৈছে মিৰ্জাৰ পৰা গিৰিন্দ কলিতা DY365